কি খবর আপোনালোকৰ? আই হোপ আপোনালোক সকলো ভালে আছে। ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। বৃহত্তর টিংখাং বাখী রাজ্যৰ সহযোগত আৰু ৰাজগড় অঞ্চলৰ সহযোগত ইয়াৰ দ্বিতীয় বাখী করম সন্মিলন উদযাপন কৰা হৈছে আমাৰ ওচৰৰ ৰাজগড় ফিল্ডত। সো আমি এতিয়া যাবৰ কাৰণে ৰেডি। এফালে আছে কমল আৰু এফালে আছে ইউটিউবাৰ সঞ্জীৱ ব্লগ। সো আমি এতিয়া যাবৰ কাৰণে ৰেডি হৈছোঁ। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আৰু তাত আহি আছে জনপ্ৰিয় কণ্ঠশিল্পী আদিবাসী জনপ্রিয় কণ্ঠশিল্পী, কি নাম আছিল? অর্জুন লাকরা। আর তেখেতৰ লগত আহি আছে কি অমৃত তাতি আর কোনোবা এজনী সিঙ্গাৰ আহি আছে। একচুয়ালি মই ভালকে নাজানো আৰু এইটো হৈছে মোৰ ফার্স্ট টাইম করম সন্মিলন গৈ আছো। সো আপোনালোকে ভিডিওটো প্রথমৰ পৰা শেষলৈকে চাই থাকিব। এণ্ড লেটছ ষ্টার্ট দ্য ভিডিও। সো আপোনালোকক আমি তাত গৈ লগ পাইছো। I'm gonna make you mine.
इसमें चलेगा थोड़ा सा चलेगा I'm gonna make you mine.